হেল্ল' এভৰিওৱান, ৱেলকাম টু কেঞ্চিলা। তো আজি আমি এই ভিডিঅ'টিত মহাত্মা গান্ধীৰ ওপৰত কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ আলোচনা কৰিম। যিটো গান্ধী যুগ আছিলে 1915 চনৰ পৰা 1947 চনলৈকে, যিটো আমাৰ গান্ধী ইৰা বুলি কোৱা হয় আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীত, তো তাৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি আজি আলোচনা কৰিম উইথ প্ৰপাৰ এক্সপ্লেনেশ্যন। আৰু ভিডিঅ'ৰ PDF ফাইলবিলাক আমাৰ টেলিগ্ৰাম গ্ৰুপত দিয়া হৈছে। যদি আপুনি গ্ৰুপটো জইন কৰিব বিচাৰে, তলৰ ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংক দিয়া আছে। আপুনি লিংকটোত গৈ টেলিগ্রাম গ্রুপট জয়েন করবো পাৰে। আর আমার আগৰ ভিডিওবিল যদি আপনাদের চা নাই তেনেহলে চাই লব, তার লিঙ্কও তলত ডেসক্রিপশন বক্সত দিয়া আছে। আর আমার চ্যানেলটা যদি আপনি এতালে সাবস্ক্রাইব করা নাই তেনেহলে সাবস্ক্রাইব করে দিব, যাতে নেক্সট ভিডিওর আপডেটসবিল আপনাদের সময়মতে পাই থাকে। সো ইন্ডিয়ান হিস্ট্রির উপর একটা সম্পূর্ণ কোর্স লো আহিম। সো দিস ওয়ান ইজ দ্য ফার্স্ট ভিডিও অফ ইন্ডিয়ান হিস্ট্রি। সো লেটস স্টার্ট দ্য ভিডিও। তো মহাত্মা গান্ধী, তেখেতর যেটা অৰিজিনেল নাম আছিলে সেইটো আছিলে মোহনদাস কৰমচাঁদ গান্ধী। তেখেতৰ জন্ম হৈছিলে 2 অক্টোবৰ 1869, আৰু মৃত্যু চনটো আছিলে 30 জানুৱাৰী 1948। জন্ম 2 অক্টোবৰ 1869, মৃত্যু 30 জানুৱাৰী 1948 চন। ঠিক আছে, তো লেটছ টেক আৱাৰ ফাৰ্ষ্ট কুৱেশ্যন। আৰু প্ৰথম প্ৰশ্নটো হৈছে, হু গেভ দ্য টাইটেল মহাত্মা টু গান্ধী? যিটো মহাত্মা গান্ধীৰ যিটো অৰিজিনেল নাম সেইটোতো আছিল মোহনদাস কৰমচাঁদ গান্ধী। তো তেখেতক মহাত্মা বুলি কোনে এই নামটো দিছিলে? আৰু তেখেতক এই মহাত্মাৰ নামটো দিছিলে ৰবীন্দ্ৰনাথ টেগৰে। যিটো অপশ্যন চি আছে ইয়াৰে শুদ্ধ উত্তৰ হ'ব ৰবীন্দ্ৰনাথ টেগৰে তেখেতক মহাত্মা টাইটেল দিছিলে। আৰু মহাত্মা গান্ধীয়ে ৰবীন্দ্ৰনাথ টেগৰক কি বুলি মাতিছিলে? গুৰুদেৱ বুলি মাতিছিলে, গুৰুদেৱ। ঠিক আছে, দাণ্ডী মাৰ্চ ৱাজ লঞ্চড ইন দ্য ইয়াৰ। তো কিমান চনত এই দাণ্ডী মাৰ্চ যাত্ৰাটো লঞ্চ কৰা হৈছিলে বা আৰম্ভ হৈছিলে? আৰু এইটো হৈছিলে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, 12 মাৰ্চ 1930 চনত এই দাণ্ডী মাৰ্চ যাত্ৰাটো আৰম্ভ হৈছিলে। আৰু এইটো কি আছিলে দাণ্ডী মাৰ্চ যাত্ৰা? এইটো আছিলে যিটো আমাৰ চল্ট সত্যাগ্ৰহ বুলি কোৱা হয়, নিমখৰ ওপৰত যিটো আন্দোলন হৈছিলে চল্ট সত্যাগ্ৰহ, সেইটোকে দাণ্ডী মাৰ্চ বুলি কোৱা হয়, যিটো 12 মাৰ্চ 1930 চনত আৰম্ভ হৈছিলে। 24 দিনৰ এটা যাত্ৰা আছিলে এইটো, নিমখৰ ওপৰত যিটো আমাৰ টেক্স লগাইছিলে ব্ৰিটিছসকলে, তাৰ বিৰুদ্ধে এই যাত্ৰা আৰম্ভ হৈছিলে। ক'ৰ পৰা? সবৰমতী আশ্ৰমৰ পৰা এইটো দাণ্ডীলৈ এই যাত্ৰাটো আৰম্ভ হৈছিলে। তো পৰীক্ষাত এইটো প্ৰশ্ন হয় যে দাণ্ডী মাৰ্চ ৱাজ ষ্টাৰ্টেড ফ্ৰম হুইচ প্লেচ, কোনটো জেগাৰ পৰা দাণ্ডী মাৰ্চ যাত্ৰাটো আৰম্ভ হৈছিলে? আৰু ইয়াৰে উত্তৰটো হ'ব তেতিয়া সবৰমতীৰ পৰা আৰম্ভ হৈছিলে, সবৰমতীটো দাণ্ডী। আৰু প্ৰায় 400 কিলোমিটাৰ খোজকাঢ়ি এই যাত্ৰাটো আৰম্ভ কৰিছিলে মহাত্মা গান্ধীয়ে 12 মাৰ্চ 1930 চনত। 400 কিলোমিটাৰ মনত ৰাখিব। লগত আছিলে আৰু 78 ফলোৱাৰ্ছ, 78 জন আৰু ফলোৱাৰ্ছ আছিলে তেখেতৰ লগত, মহাত্মা গান্ধীক লগাই। আৰু এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন যে আমাৰ অসমৰ পৰা এজন ব্যক্তি যিয়ে এই যাত্ৰাটোত অংশগ্ৰহণ কৰিছিলে তেখেত কোন আছিল? তেখেতৰ নাম আছিল লীলাধৰ বৰুৱা। এইটো আমি আগৰ ভিডিঅ'ত অলৰেডি কৈ আহিছোঁ, চ' আকৌ এবাৰ কৈ দিছোঁ, লীলাধৰ বৰুৱা তেখেত আমাৰ অসমৰ পৰা যিয়ে দাণ্ডী মাৰ্চত অংশগ্ৰহণ কৰিছিলে। হু ৱাজ দ্য পলিটিকেল গুৰু অফ গান্ধীজী? তো গান্ধীজীৰ পলিটিকেল গুৰু কাক কোৱা হৈছিল? আৰু তেখেত আছিলে, ইয়াতে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, গোপাল কৃষ্ণ গোখলে। তেখেত আছিলে আমাৰ গান্ধীজীৰ পলিটিকেল গুৰু বুলি তেখেতক কোৱা হৈছিল, গোপাল কৃষ্ণ গোখলে। ঠিক আছে, 4 নম্বৰ প্ৰশ্ন, হু কল্ড দ্য ফাদাৰ অফ দ্য নেশ্যন টু গান্ধীজী? তো গান্ধীজীক কোনে কৈছিলে ফাদাৰ অফ দ্য নেশ্যন, ৰাষ্ট্ৰপিতা বুলি কোনে গান্ধীজীক কৈছিলে, ৰাষ্ট্ৰপিতা বুলি কোনে কৈছিলে? আৰু গান্ধীজীক ৰাষ্ট্ৰপিতা আখ্যান দিছিলে সুভাষ চন্দ্ৰ বসুৱে। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, সুভাষ চন্দ্ৰ বসুৱে কৈছিলে ফাদাৰ অফ দ্য নেশ্যন টু গান্ধীজী। 5 নম্বৰ প্ৰশ্নটো হৈছে, গান্ধীজীজ দ্য থিয়ৰী অফ মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ ৱাজ অৰিজিনেলি ৰিটেন ইন গুজৰাটী, হু ট্ৰেঞ্চলেটেড ইট ইন টু ইংলিছ? তো গান্ধীজীৰ যিখন কিতাপ আছিলে মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ, তো এইখন প্ৰথমতে গুজৰাটী ভাষাতে লিখা হৈছিলে, তো এইখন ইংলিছলৈ ট্ৰেঞ্চলেট কোনে কৰিছিলে? আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, মহাদেৱ দেশাই। তেখেতে এইখন ইংলিছলৈ ট্ৰেঞ্চলেট কৰিছিলে, মহাদেৱ দেশাই। তেখেত আছিলে গান্ধীজীৰ পাৰ্চনেল ছেক্ৰেটাৰী আছিলে মহাদেৱ দেশাই। আৰু এইখন 1927 চনত পাব্লিছ হৈছিলে, মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ 1927। এইটো মনত ৰাখি থ'ব। ঠিক আছে,
মহাদেৱ দেশাই। আৰু মহাদেৱ দেশাইৰ পিছত, মৃত্যুৰ পিছত গান্ধীজীৰ পাৰ্চনেল ছেক্ৰেটাৰী কোন আছিল? তেখেতৰ নাম আছিল পিয়াৰেলাল। ৱেন গান্ধীজী ৰিটাৰ্ণ টু ইণ্ডিয়া ফ্ৰম ছাউথ আফ্ৰিকা, তো আমাৰ মহাত্মা গান্ধী কেতিয়া ৰিটাৰ্ণ হৈছিলে? তেওঁ ছাউথ আফ্ৰিকাত গৈছিলে ওকালতিৰ বাবে, তো তেখেত আমাৰ ইণ্ডিয়ালৈ ৰিটাৰ্ণ কেতিয়া আহিছিলে? আৰু এইটো অপশ্যনটো আছে 1910, 1911, 1914, 1915। তেওঁৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, 1915 চন। আৰু সিদিনা তাৰিখ আছিলে 9 জানুৱাৰী, 9th of January, যিদিনা আমাৰ ভাৰতত প্ৰৱাসী ভাৰতীয় দিৱস পালন কৰা হয়। প্ৰৱাসী ভাৰতীয় দিৱস হিচাপে 9 জানুৱাৰী পালন কৰা হয়, কাৰণ সিদিনা গান্ধীজী ছাউথ আফ্ৰিকাৰ পৰা ভাৰতলৈ ৰিটাৰ্ণ আহিছিলে 9 জানুৱাৰী 1915 চনত। হোৱাট ৱাজ দ্য নেম অফ দ্য মাদাৰ অফ মহাত্মা গান্ধী, তো মহাত্মা গান্ধীৰ মাতৃৰ নাম কি আছিলে? আৰু তেখেতৰ মাতৃৰ নাম আছিলে অপশ্যন বি, পুতলিবাই। তেখেতৰ মাকৰ নাম আছিলে, আৰু তেখেতৰ কস্তুৰীবাই কোন আছিল? তেখেতৰ ৱাইফৰ নাম আছিলে, তেখেতৰ সহধৰ্মিনীৰ নাম আছিলে কস্তুৰীবাই। ঠিক আছে, 8 নম্বৰ প্ৰশ্ন, এট হুইচ অফ দ্য ফলোয়িং ছেশ্যনছ অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ডিড গান্ধীজী প্ৰিচাইড এজ দ্য প্ৰেচিডেণ্ট? এই প্ৰশ্নটো আগতে বহুতবাৰ কৈ আহিছোঁ আমাৰ ভিডিঅ'ত, আৰু ইয়াতেও এইটো প্ৰশ্ন আকৌ এবাৰ দি দিছোঁ। তো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ কোনখন অধিৱেশনত মহাত্মা গান্ধীয়ে সভাপতিত্ব কৰিছিল? এইটো হ'ব অপশ্যন ডি, বেলজিয়াম, 1924, বেলগাম। এইটো এইখন কৰ্ণাটকৰ এখন জেগা হয় বেলগাম। তো মহাত্মা গান্ধী একমাত্ৰ এইখনেই আছিলে কংগ্ৰেছৰ অধিৱেশন 1924 চনত য'ত তেওঁ সভাপতিত্ব কৰিছিলে, একমাত্ৰ কংগ্ৰেছৰ অধিৱেশন মহাত্মা গান্ধীয়ে সভাপতিত্ব কৰা, মনত ৰাখি থ'ব, বেলগাম 1924। 9 নম্বৰ প্ৰশ্ন, এট হুইচ অফ দ্য ফলোয়িং প্লেচেছ ডিড মহাত্মা গান্ধী ফাৰ্ষ্ট ষ্টাৰ্ট হিজ সত্যাগ্ৰহ ইন ইণ্ডিয়া, তো ভাৰতৰ কোনটো জেগাত মহাত্মা গান্ধীয়ে প্ৰথমটো সত্যাগ্ৰহ আৰম্ভ কৰিছিলে? কোনটো সত্যাগ্ৰহ আছিলে এইটো? আৰু সেইটো আছিলে অপশ্যন চি, যিটো আছে চম্পাৰণ সত্যাগ্ৰহ যিটো কোৱা হয়, 1917 চনত যিটো চম্পাৰণ সত্যাগ্ৰহ হৈছিলে সেইটোত মহাত্মা গান্ধীটো প্ৰথমটো সত্যাগ্ৰহ আছিলে আমাৰ ইণ্ডিয়াত। আৰু এইটো কিহৰ কাৰণে আছিলে চম্পাৰণ সত্যাগ্ৰহ? এইটো আছিলে ইণ্ডিগ' খেতি, মানে নীল খেতিৰ বিৰুদ্ধে যিটো সত্যাগ্ৰহ হৈছিলে নীল খেতিৰ কাৰণে। আৰু তেখেতক এই সত্যাগ্ৰহটোলৈ ইনভাইট কৰিছিলে ৰাজকুমাৰ শুক্লা, বিহাৰৰ পৰা ৰাজকুমাৰ শুক্লা তেখেতে নিমন্ত্ৰণ দিছিলে এই চম্পাৰণ সত্যাগ্ৰহলৈ, য'ত গান্ধীজীয়ে তেখেতৰ প্ৰথমটো সত্যাগ্ৰহ আৰম্ভ কৰিছিলে। এইটো চম্পাৰণটো বিহাৰৰ জেগা হয় চম্পাৰণ সত্যাগ্ৰহ, আৰু এইটো ইণ্ডিয়াত তেখেতৰ প্ৰথমটো সত্যাগ্ৰহ আছিল চম্পাৰণ। যদি সোধে ছাউথ আফ্ৰিকাৰ প্ৰথমটো সত্যাগ্ৰহ গান্ধীজীয়ে কেতিয়া কৰিছিলে, তেতিয়া সেইটো হ'ব 1906 চনতে গান্ধীজীয়ে ছাউথ আফ্ৰিকাত এটা সত্যাগ্ৰহ আৰম্ভ কৰিছিলে 1906। খেদা সত্যাগ্ৰহ যিটো আছে ইয়াতে অপশ্যন ডি, এইটো কিমান চনত হৈছিলে? এইটো 1918 চনত হৈছিলে, 1918 চনত। আৰু আহমেদাবাদ, এইটো হৈছিলে 1918 আহমেদাবাদ মিল ষ্ট্ৰাইক, এইটোৰ ওপৰত কুৱেশ্যন নেক্সট শ্লাইডত আছে, আমি আলোচনা কৰিম। ডিউৰিং দ্য নন কোঅপাৰেশ্যন মুভমেণ্ট হুইচ টাইটেল ডিড গান্ধীজী ৰিটাৰ্ণ টু? নন কোঅপাৰেশ্যন মুভমেণ্টৰ সময়ত কোনটো উপাধি গান্ধীজীয়ে ঘূৰাই দিছিলে? আৰু সেইটো আছিলে অপশ্যন চি, কেচাৰী হিন্দ। এই উপাধিটো গান্ধীজীক ব্ৰিটিছৰ ফালৰ পৰা দিয়া হৈছিলে 1915 চনত। জালিয়াৱালা বাগ যিটো ইঞ্চিডেণ্ট হৈছিলে 1919 চনত, জালিয়াৱালা বাগ বুলি এটা ইঞ্চিডেণ্ট হৈছিলে য'ত আমাৰ বহু ভাৰতীয় লোকৰ মৃত্যু হৈছিলে, ব্ৰিটিছে তাতে অ'পেন ফায়াৰ কৰিছিলে। আৰু তাৰপিছত এই ঘটনাটোৰ বিৰোধিতা কৰি গান্ধীজীয়ে তেওঁক প্ৰদান কৰা কেচাৰী হিন্দ এই উপাধিটো ব্ৰিটিছক ঘূৰাই দিছিলে। আৰু নাইটহুড, এইটো কাৰ উপাধি আছিলে? নাইটহুড এইটো আছিলে ৰবীন্দ্ৰনাথ টেগৰৰ, তেখেতকো এইটো উপাধি দিয়া হৈছিলে 1915 চনত। আৰু তেখেতেও এই জালিয়াৱালা বাগ ইঞ্চিডেণ্টটোৰ কাৰণে এই উপাধিটো ব্ৰিটিছসকলক ঘূৰাই দিছিলে নাইটহুড। এণ্ড আইৰণ মেন অফ ইণ্ডিয়া, হু ইজ ন'ন এজ দ্য আইৰণ মেন অফ ইণ্ডিয়া, এইটো কি হ'ব আইৰণ মেন অফ ইণ্ডিয়া? চৰ্দাৰ বল্লভ ভাই পেটেল ইজ ন'ন এজ দ্য আইৰণ মেন অফ ইণ্ডিয়া। 11 নম্বৰ প্ৰশ্ন, হুইচ ৰাউণ্ড টেবুল কনফাৰেন্স ৱাজ এটেণ্ডেড বাই মহাত্মা গান্ধী, তো কোনখন ৰাউণ্ড টেবুল কনফাৰেন্স মহাত্মা গান্ধীয়ে এটেণ্ড কৰিছিলে? ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড আৰু এখনো কৰা নাই, অপশ্যনত আছে এইকেইটা। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেন্স মহাত্মা গান্ধীয়ে এটেণ্ড কৰিছিলে, যিখন 1931 চনত, 1931 চনত লণ্ডনত হৈছিলে। আৰু মহাত্মা গান্ধীয়ে ফাৰ্ষ্ট আৰু থাৰ্ডখন এটেণ্ড কৰা নাছিলে, ছেকেণ্ডখন মহাত্মা গান্ধীয়ে এটেণ্ড কৰিছিলে। আৰু ৰাউণ্ড টেবুল কনফাৰেন্সত অংশগ্ৰহণ কৰা আমাৰ অসমৰ পৰা ব্যক্তিগৰাকী কোন আছিল যদি সোধে? তেখেত আছিল চন্দ্ৰধৰ বৰুৱা। ঠিক আছে, কুৱেশ্যন নম্বৰ 12, ইন হুইচ অফ দ্য ফলোয়িং মুভমেণ্টছ ডিড মহাত্মা গান্ধী মেক দ্য ফাৰ্ষ্ট ইউজ অফ হাংগাৰ ষ্ট্ৰাইক এজ এ ৱেপন, তো কোনটো মহাত্মা গান্ধীৰ প্ৰথমটো হাংগাৰ ষ্ট্ৰাইক
কোনটো আছিলে ভোক হরতাল যেটো হয়, কোনটো আছিলে মহাত্মা গান্ধী? তো এইটো শুদ্ধ উত্তরটো হৈছে অপশন সি, আহমেদাবাদ স্ট্রাইক 1918 চনত যেটো হৈছিলে এইটো আছিল মহাত্মা গান্ধীৰ প্ৰথমটো হাঙ্গাৰ ষ্ট্ৰাইক। এইটো আহমেদাবাদ মিল ষ্ট্ৰাইক, যিটো মজুৰি বৃদ্ধিৰ কাৰণে এইটো ষ্ট্ৰাইক কৰা হৈছিল, আহমেদাবাদ মিল ষ্ট্ৰাইক 1918 চনত, আৰু মহাত্মা গান্ধীৰ এইটো প্ৰথমটো হাঙ্গাৰ ষ্ট্ৰাইক আছিলে। হুইচ অফ দ্য ফলোয়িং নিউজ পেপাৰ্ছ ৱাজ নট পাব্লিছড বাই মহাত্মা গান্ধী? মহাত্মা গান্ধীৰ কোনখন নিউজ পেপাৰ ইয়াৰে ভিতৰত পাব্লিছ কৰা নাছিলে? আৰু সেইখন আছিলে অপশ্যন চি, বন্দে মাতৰম। এইখন মহাত্মা গান্ধীয়ে পাব্লিছ কৰা নাছিলে। নৱজীৱন তেখেতে পাব্লিছ কৰিছিলে 1919 চনত, আৰু হৰিজন তেখেতে পাব্লিছ কৰিছিলে 1933 চনত, আৰু ইয়ং ইণ্ডিয়া এইখনো 1919 চনত তেখেতে পাব্লিছ কৰিছিলে নিউজ পেপাৰ। নৱজীৱন, হৰিজন, ইয়ং ইণ্ডিয়া এই তিনিওখন মহাত্মা গান্ধীয়ে পাব্লিছ কৰিছিলে। বন্দে মাতৰমখন মহাত্মা গান্ধীয়ে পাব্লিছ কৰা নাছিলে। আৰু এইখন কোনে পাব্লিছ কৰিছিলে? এইখন কৰিছিলে বিপিন চন্দ্ৰ পাল, তেখেতে এই নিউজ পেপাৰখন পাব্লিছ কৰিছিলে, বন্দে মাতৰম। ঠিক আছে, গান্ধী ইউৰিন পেক্ট ৱাজ ছাইণ্ড ইন, তো কিমান চনত এই গান্ধী ইউৰিন পেক্টটো ছাইণ্ড হৈছিলে? তো এইটো ছাইন হৈছিলে অপশ্যন বি 1931 চনত, আৰু তাৰিখটো আছিলে 5 মাৰ্চ। 5 মাৰ্চ 1931 চনত গান্ধী ইউৰিন পেক্ট ছাইন হৈছিলে। ইউৰিন কোন আছিল সেইখিনি সময় আমাৰ ব্ৰিটিছ ভাইচৰয় আছিলে আমাৰ ইণ্ডিয়াৰ, গান্ধী ইউৰিন পেক্ট। এইটো এই পেক্টটোত কিছুমান চুক্তি হৈছিলে যাৰ য'ত এইটোৰ আগত যিটো আমাৰ ছল্ট সত্যাগ্ৰহ হৈছিলে, চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট, তাৰ পৰা তাত কি হৈছিলে, বহু লোকক গ্ৰেপ্তাৰ কৰা হৈছিলে। সেই অৱজ্ঞা আন্দোলনত বহু লোকক গ্ৰেপ্তাৰ কৰা হৈছিলে। তো তাৰ ফলত এই চুক্তিটো হৈছিলে য'ত গান্ধীৰ ফালৰ পৰা কিছুমান কণ্ডিশ্যন ৰখা হৈছিলে এখন চুক্তিপত্ৰত, যে যিখিনি মানুহক আপোনালোকে গ্ৰেপ্তাৰ কৰিছে সেইখিনি এৰি দিয়ক। আৰু ব্ৰিটিছে এইটো মান্তি হৈছিলে এৰি দিবলৈ। ব্ৰিটিছৰ ফালৰ পৰাও গান্ধীজীক ৰাউণ্ড টেবুল কনফাৰেঞ্চত অংশগ্ৰহণ কৰাৰ বাবে মান্তি কৰোৱা হৈছিলে। তো গান্ধীজীও মান্তি হৈছিলে যে ৰাউণ্ড টেবুল কনফাৰেঞ্চত মই অংশগ্ৰহণ কৰিম, আৰু তাৰ বিনিময়ত আমাৰ যিখিনি মানুহ আপোনালোকে গ্ৰেপ্তাৰ কৰিছে সেইখিনি আপোনালোকে এৰি দিয়ক। আৰু সেইটো আছিলে গান্ধী ইউৰিন পেক্ট, আৰু ছাইন হৈছিলে 5 মাৰ্চ 1931। কুৱেশ্যন নম্বৰ 15, অল ইণ্ডিয়া হৰিজন সমাজ ৱাজ লঞ্চ পাই কোনে কৰিছিলে? এইখন অল ইণ্ডিয়া হৰিজন সমাজ, আৰু এইখন লঞ্চ কৰিছিলে মহাত্মা গান্ধীয়ে। কিমান চনত লঞ্চ কৰিছিলে? 1932 চনত, 1932ত এইখন অল ইণ্ডিয়া হৰিজন সমাজ লঞ্চ কৰা হৈছিলে মহাত্মা গান্ধীৰ দ্বাৰা। এণ্ড দ্য লাষ্ট কুৱেশ্যন, কুইট ইণ্ডিয়া মুভমেণ্ট ৱাজ ষ্টাৰ্টেড অন হুইচ ডে, কিমান তাৰিখে আমাৰ ভাৰত চৰো আন্দোলন, কুইট ইণ্ডিয়া মুভমেণ্ট, ভাৰত ত্যাগ আন্দোলন যি বুলি কয়, এইটো ষ্টাৰ্ট হৈছিলে? আৰু এইটো ডেটটো কিমান আছিলে? বহুত ইম্পৰ্টেণ্ট, এইটো হয় 8 আগষ্ট 1942। 8 আগষ্টৰ 8 তাৰিখে এইটো কুইট ইণ্ডিয়া মুভমেণ্টটো আৰম্ভ হৈছিলে, যিটো মহাত্মা গান্ধীয়ে আমাৰ ষ্টাৰ্ট কৰিছিলে। আৰু ইয়াৰে শ্লোগানটো কি আছিলে? ডু অৰ ডাই, যাৰ ফলত আমি স্বাধীনতা পাইছিলোঁ। কুইট ইণ্ডিয়া মুভমেণ্ট এইটো মহাত্মা গান্ধীয়ে ষ্টাৰ্ট কৰিছিলে, আৰু 8 আগষ্টত এইটো ষ্টাৰ্ট হৈছিলে। তাৰ পিছদিনাই মহাত্মা গান্ধী আৰু জৱাহৰলাল নেহৰুকে ধৰি বহুকেইজন লিডাৰক গ্ৰেপ্তাৰ কৰি লোৱা হৈছিলে, ব্ৰিটিছৰ দ্বাৰা গ্ৰেপ্তাৰ কৰিছিলে তেখেতসকলে। এইটো ষ্টাৰ্ট হৈছিলে 8 আগষ্ট 1942। ঠিক আছে, কুইট ইণ্ডিয়া মুভমেণ্ট। চ' আজিলৈ ইমানখিনিয়ে। এণ্ড ডেটছ অল ফৰ টুডে। ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৱাৰ চেনেল, এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ নেক্সট আপডেটছ অফ আৱাৰ ভিডিঅ'। টিল দেন বি চেফ, বি হেল্ডি। জয় হিন্দ।